Hello, my dear students. Hope you all are fine. Today, I have taken to discuss an important topic. Aro jitu topic hoise silent letters in English. Mormor lo asale hokol tumalke jana ingraji tene ko bahut khobdo ase. Jibila khobdot kisu letter ba kisu borno jibila uchcharito no hoy. Jena tumalke C O U L D could yat L to uchcharon hua nai. G N O M E nom yat G to uchcharito hua nai. S I G N sign যিটো উচ্চাৰিত হোৱা নাই তেনেকুৱা কিছু শব্দ যদি আমি আয়ত্ত কৰি ল'ব পাৰোঁ নিশ্চিতভাৱে আমাৰ উচ্চাৰণটো ভাল হ'ব আৰু ইংৰাজীটো ধুনীয়া হ'ব একেবাৰে কমন ডে টু ডে ইউজৰ একেবাৰে বেছি শব্দ নহয় কেইটামানহে শব্দ আছে এই শব্দখিনি তোমালোকে আয়ত্ত কৰাৰ চেষ্টা কৰা আহা আজি আমি সেই ইম্পৰ্টেণ্ট কেইটামান শব্দ আমি আলোচনা কৰিবলৈ আগবাঢ়ো মৰমৰ ল'ৰা ছোৱালীসকল তোমালোকে জানা যে ইংৰাজীত নেটিভ স্পীকাৰৰ নিচিনা আমি যদিও হ'ব নোৱাৰোঁ তথাপিও নেটিভ স্পীকাৰ মানে ইংলেণ্ডৰ মানুহৰ নিচিনা যদিও আমি কথা ক'ব নোৱাৰোঁ তথাপিও আমাৰ ইংৰাজীৰ উচ্চাৰণটো চেষ্টা কৰিলে আমি কিছু উন্নতি কৰিব পাৰোঁ আৰু সেইটো আমি এই শব্দবিলাকৰ উচ্চাৰণ প্ৰথম ঠিক কৰিলেহে ইয়াৰ পিছত পৰ্যায়ক্ৰমে আমাৰ বাক্যবিলাকৰ উচ্চাৰণ ঠিক হয় আজি আমি একেবাৰে ইম্পৰ্টেণ্ট যিখিনি চাইলেণ্ট ৱৰ্ডছ আছে সেই চাইলেণ্ট লেটাৰ্ছ থকা ৱৰ্ডছখিনি আমি তোমালোকলৈ আগবঢ়াইছোঁ মৰমৰ ল'ৰা ছোৱালীসকল চাইলেণ্ট বি ইয়াৰ চোৱা বম্ব ইয়াত বম্ব নহয় বি চাইলেণ্ট আছে ঠিক তেনেকুৱা কম টম ক্লাইম তাৰমানে আণ্ডাৰলাইনকৃত যিবিলাক লেটাৰ আছে বিটো ইয়াত আণ্ডাৰলাইন কৰা আছে প্ৰতিটো শ্বীটতেই আণ্ডাৰলাইন কৰা যিটো লেটাৰ আছে সেই লেটাৰটো উচ্চাৰণ নহ'ব মই খুব স্পীডত সেই ৱৰ্ডখিনি উচ্চাৰণ কৰিবলৈ গৈ আছোঁ কাৰণ ভিডিঅ'টো শ্বৰ্ট হ'ব লাগিব দীঘলীয়া ভিডিঅ' হ'লে ডাউনলোড কৰাত সমস্যা হয় ডাউট ইয়াত বি চাইলেণ্ট আছে ডাম লেম লিম চেটুল চাপটুল নহয় চেটুল থাম চি চাইলেণ্ট এছ ৱা এছ চি ই এন সাধাৰণতে এছ যেতিয়া চি এছ আৰু চি যেতিয়া এছৰ পিছত চিয়ে অৱস্থান কৰে তেতিয়া সেই চিটো সাধাৰণতে কৈছোঁ এক্সেপশ্যন কিছু আছে সকলো ক্ষেত্ৰত নহয় 99% ক্ষেত্ৰত কিন্তু এনেকুৱাই হয় যে যি শব্দ যেনেকুৱা হয় সেইধৰ্মী অন্যান্য সকলো শব্দই এনেকুৱা ধৰণে উচ্চাৰিত হয় তো ইয়াত এছৰ পিছত যেতিয়া চি থাকে সাধাৰণতে সেই চিটো উচ্চাৰিত নহয় তো চিন এচেণ্ট চেণ্ট ডিচেণ্ট চাইন্স চিনাৰে ডি চাইলেণ্ট চোৱা ইয়াত ডি চাইলেণ্ট তো জিৰ আগত যেতিয়া ডি অৱস্থান কৰে সাধাৰণতে ডিটো চাইলেণ্ট থাকে বেজ এইজ ৰিজ কিন্তু ইয়াৰ চাওঁ মই কৈছোঁ এক্সেপশ্যন ফ্ৰিজ শব্দটোত কিন্তু ডি জি জ চাউণ্ডটো হৈছে ইয়াত ডি চাইলেণ্ট নহয় ইয়াত কিন্তু ফ্ৰিজ কিন্তু ইয়াৰ পিছত চোৱা চেণ্ডউইচ ডি চাইলেণ্ট আছে ৱেডনেছডে ৱেডনেছডে নহয় ৱেডনেছডে হেণ্ডচাম হেণ্ডকাৰচিফ ই চাইলেণ্ট সাধাৰণতে ই শব্দৰ শেষত যেতিয়া থাকে তেতিয়া সেই ইটো উচ্চাৰিত নহয় এতিয়া প্ৰশ্ন কৰিবা তোমালোকে ই কিয় শব্দৰ লাষ্টত দিয়া হয় যদি ইয়াৰ উচ্চাৰণেই নাই এইকাৰণে দিয়া হয় ই যেতিয়া লাষ্টত থাকে এই ইটোৱে ইয়াৰ আগত থকা যিটো এলফাবেট অৰ্থাৎ এ ই আই অ' ইউ সেই এলফাবেটটোৰ চাউণ্ডটো ই কি কৰে সুন্দৰ কৰে আৰু ইয়াৰ মৌলিক চাউণ্ডটো বৰ্তাই ৰাখে তো এ টু এ চাউণ্ড যাৰ কাৰণে এ টু আ হোৱা নাই ইয়াত চোৱা এইজ হৈছে ব্ৰিথ এইটো ই এ যিটো ই লং চাউণ্ড এই লং চাউণ্ডটো তাৰ মৌলিক চাউণ্ডটো ধৰি ৰাখিছে ব্ৰিথ ফাইন ই ফাইন এই শব্দটোত ই লাষ্টৰটো উচ্চাৰণ হোৱা নাই কিন্তু আই যিটো ফাইন আই তাৰ মৌলিক চাউণ্ডটো ধৰি ৰাখিছে এয়া চোৱা ই যদি নাথাকিলেও এইটো ফিন হৈ গ'লো হয় সেইকাৰণে এইটো ফাইন টোন চেইন ক্লথছ জিন হেইট গেইট ফেইট লেট ফাইবাৰ তেনেকুৱা বহুত শব্দ আছে জি চাইলেণ্ট সাধাৰণতে এনৰ আগত যেতিয়া জি অৱস্থান কৰে সেই জিটো চাইলেণ্ট হয় এ চাইন ৰিজাইন জিৰ কোনো উচ্চাৰণ হোৱা নাই ফৰেইন ফৰেইনাৰ এলাইন কেম্পেইন নো ডিজাইন বিনাইন বিনাইন মানে কি দয়ালু ৰেইন এই ৰেইন মানে কি শাসন কৰা ৰেইন অনেষ্ট আৱাৰ গষ্ট স্কুল স্কিম ৱাই মৰমৰ ল'ৰা ছোৱালীসকল হোৱাই নহয় ৱাই উইচ হোৱাট হোৱাটছএপ
হোৱাটছএপ নহয় হোৱাটছএপ বা হোৱাটছআপ হোৱাটছআপ নহয় আকৌ কৈছোঁ হোৱাটছআপ হোৱাইয়া ৱেন ৱাইল হোৱাইট মিল্ক ইজ হোৱাইট মিল্ক ইজ হোৱাইট নহয় মিল্ক ইজ হোৱাইট উইচএভাৰ ৱেনএভাৰ কে চাইলেণ্ট সাধাৰণতে এনৰ আগত যেতিয়াই কে অৱস্থান কৰে তেতিয়া সেই কেটো চাইলেণ্ট হয় নি নো নাইফ নাইট নিট নিটিং নব দৰ্জাৰ যিটো নব হেণ্ডেলত হেণ্ডেল যিটো নক নট গাঠি যিটো নলেজ জ্ঞান এল চাইলেণ্ট টক ইয়াতো কেৰ আগত যেতিয়াই এলে অৱস্থান কৰে সাধাৰণতে সেই এলটো উচ্চাৰিত নহয় টক ৱাক কফ চক ফক পাম হফ কাম শুড উড কুড কিন্তু ইয়াত বাল্ক যি বাল্ক শব্দটো বেংকিঙৰ ক্ষেত্ৰত ইউজ হয় বাল্ক পোষ্টিং ইয়াত কিন্তু বাক পোষ্টিং নহয় এই এলটো ইয়াত চাইলেণ্ট নহয় বাল্ক পি চাইলেণ্ট কে বৰ্ড কাপ বৰ্ড নহয় কে বৰ্ড নিমুনিয়া নিমুনিয়া যিটো জ্বৰ পি চাইলেণ্ট হৈছে চাইকলজি মনোবিজ্ঞান চাইকি মন চাইকিয়াট্ৰিক মানসিক চাইকিয়াট্ৰিষ্ট মানসিক ৰোগ বিশেষজ্ঞ যি ডাক্তৰজনক চাইকিয়াট্ৰিষ্ট এছ চাইলেণ্ট আয়ুল আয়ুল মানে দ্বীপ আইলেণ্ড আইলেণ্ড আইলেণ্ডাৰ যিসকল আইলেণ্ডত বসবাস কৰে আইলেণ্ডাৰ আইলেট ডেব্ৰি ডেব্ৰিজ আমি সাধাৰণতে ডেব্ৰিজ বুলি কওঁ জাবৰৰ দম কিন্তু এছ চাইলেণ্ট ডেব্ৰিজ নহয় ডেব্ৰি বুজুৱা এছ লাষ্টৰ চাইলেণ্ট এই বুজুৱা মানে হৈছে মধ্যবিত্ত শ্ৰেণীৰ মানুহ বুজুৱা থেংক ইউ ষ্টে হোম ষ্টে ছেফ আজিলৈ আমি ইয়াতে সামৰণি মাৰিছোঁ পৰৱৰ্তী সময়ত আৰু বিভিন্ন টপিক লৈ তোমালোকৰ মাজত আমি উপস্থিত হ'ম আৰু মৰমৰ ল'ৰা ছোৱালীসকল এই যি বিশ্বত্ৰাস কৰোণা ভাইৰাছ এই সময়ত তোমালোক ঘৰত বন্দী হৈ আছা মই আশা কৰিম ঘৰত তোমালোকে সময়খিনি খুব সুন্দৰকৈ অতিবাহিত কৰা আৰু পঢ়াত সময়খিনি তোমালোকে যাতে ব্যয় কৰা আজিলৈ আমি ইয়াতেই সামৰিছোঁ